বহিরাগত এজন ব্যক্তিয়ে অসমৰ এজন গোলাঘাট জিলাৰ যুৱকক তেখেতে মানে প্ৰহাৰ কৰিবলৈ চেষ্টা কৰিছিল। প্ৰহাৰ কৰিবলৈ চেষ্টা কৰোঁতে বীৰ লাচিত সেনা অসম আৰু AJYPক জনালে। জনোৱাৰ লগে লগে আমি ইয়াত আহি উপস্থিত হ'লোহি। লগতে ভিতৰৰ যিখন ইউনিয়ন আছে, ইউনিয়নৰ কেইজনমান আমি দাদাক পাইছিলোঁ, তেখেতসকল আহিলে। আহি পেলাই আমি গম পালোঁ যে ইয়াত কিছুমান পৰিস্থিতি বেয়ালৈ গৈ আছে। তো এতিয়া পুলিচ প্ৰশাসন আহিছে, পুলিচ প্ৰশাসনে তাৰ ওপৰত ব্যৱস্থা ল'ম বুলি কৈছে। নুমলীগড় শোধনাগাৰৰ যি বায়ু ৰফনি প্ৰজেক্ট, তাত থকা যি ষ্টাইলিং কোম্পানী, সেই কোম্পানীটোৰ যিজন ইঞ্জিনিয়াৰ কমলেশ কুমাৰ বুলি কোৱা ব্যক্তিজনে আচলতে অসমীয়া খিলঞ্জীয়া থলুৱা ল'ৰা, যাৰ নাম হৈছে দীপংকৰ দাস। এই দীপংকৰ দাস নামৰ ব্যক্তিজনক আচলতে গালি গালাজ কৰিছিলে, মাৰিবলৈ খেদি আহিছিলে। আৰু এই কথাটো আমি এটা কথা এই পোনপুনছাতেই কৈছোঁ যে অসম জাতীয়তাবাদী যুৱ পৰিষদ আৰু বীৰ লাচিত সেনা অসমে কোনো কাৰণতে সহ্য নকৰে আৰু কোনো কাৰণে মানি নলয়। তাৰ লগে লগে ইয়াত পৰা নুমলীগড় শোধনাগাৰৰ ভিতৰত থকা কৰ্মচাৰী যিখন ইউনিয়ন আছে, তেওঁলোকেও আমাক সহযোগিতা দিছে। তাৰ লগে লগে প্ৰায় 300ৰো অধিক যিসকল শ্ৰমিক আছে তেওঁলোকে আমাক লগ দিছে। আমাৰ স্পষ্ট কথা, কোনোবা অনা অসমীয়া ব্যক্তিয়ে আহি আমাৰ অসমত থাকি আমাৰ বায়ু পানী সেৱন কৰি আমাৰ অসমীয়া মানুহক গালি গালাজ কৰিব, মাৰধৰ কৰিব, এই কথা কোনো কাৰণে মানি লোৱা নহ'ব। ইতিমধ্যে ইয়াৰ ব্যৱস্থা ল'বৰ কাৰণে আমি জাগ্ৰত হৈছোঁ, প্ৰত্যেকে এটা সিদ্ধান্ত লৈছোঁ যে এই পুলিচৰ প্ৰশাসনৰ যোগেদি আচলতে তেওঁক যিখিনি ব্যৱস্থা ল'ব লাগে কৰা হ'ব। আৰু আমাৰ স্পষ্ট কথা আপোনালোকৰ মাধ্যমৰ যোগেদি আমি বুজাইছোঁ যে অসমত থাকিব, নুমলীগড় শোধনাগাৰত কাম কৰিব লাগিব, যিকোনো কোনো কৰ্মচাৰী যিসকলে অনা অসমীয়া তেওঁলোকে পোনপ্ৰথমে অসমীয়া ভাষা শিকিব লাগিব আৰু অসমীয়া মানুহক, খিলঞ্জীয়া মানুহক তেওঁলোকে সা সন্মান কৰিব জানিব লাগিব। আৰু এই সা সন্মান নকৰিলে আমি কিন্তু কোনো কাৰণতে তেওঁলোকক কিন্তু থিয় কৰাই ৰাখিবৰ কাৰণে আমি কোনো বাধ্য নহ'ম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।